কবিতাৰ শিৰোনাম হেৰ বিপ্লৱী বিদ্ৰোহী বীৰ। কবি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। হেৰ বিপ্লৱী বিদ্ৰোহী বীৰ, তুল তোৰ অৱনত শিৰ। অতদিন তই আছিলি সুসুপ্ত পৰপদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত। আজি এই নতুন যুগত হ তই জাগ্ৰত। হেৰ হেৰ অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা, জল জল উঠ উঠ, আন কাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰ কলা ৰেখা। তুলি ল হৌ কাঢ়লি কালিৰ ভীম ভয়ংকৰ খৰ্গ। ভাং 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 কাৰাৰ কপাট, হত অভিশাপপূৰ্ণ এই দুখময় দুৰ্গ। এই ৰাম নয়নাভিৰাম কৃষক জনক সূতা, গোসানী লখিমী সীতা তোৰ অভিপ্সিতা, তোৰ শকতিত সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি শতৰোগ সংহাৰী, ফুকি ফুকি পাঞ্চজন্য প্ৰলয় ধ্বনিৰে দশদিশ পৰিপূৰ্ণ সুখকৰ দল কৰ শূন্য। তই সভ্য সাঁচি নৱব্ৰেহু ৰচি, অৰ্জুনৰ বিজয়ী গাণ্ডীৱ বাহুৰ বলেৰে তুলি ল নহবি নিৰ্জীৱ। হে অগ্ৰসৰ মধ্যম পাণ্ডৱ, সমসংকুচিকৰ আলিয়ত সংগীত বহি তোৰ প্ৰলয়ংকৰ পাৰ। পুৰণি নৰক্ষেত্ৰ কৰি চুৰমাৰ, স্বৰ নৱ ধৰ্মক্ষেত্ৰ বুকুত ধৰাত। এই অগ্নিগিৰি অৱনী উগাৰি, জ্বলা জ্বলা শতলক্ষ অপনৰ্গল হৈ দাবানল। এই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা উৰ্মিময় মহাবিশালতা।